देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। आजि महाअष्टमी करोना महामारी भयावहतार मजते अन्य केबसर दरे बुकाखाटर श्री श्री काको गुखानी सातनी थानतु महामायार उसरत भक्तय हा पारो सागली आरो मह बोली आगबढाय थान परिचालना समितिये सरकार नीति नियम पालन करी पूजा दिबलै अहा भक्तक सेनिटाइज शरीरर उष्णता जोखार लगते मास्क विहीन भक्तक मास्क प्रदान करी थानलै प्रवेशर व्यवस्था करे। বোকাখাটৰ ইতিহাস প্ৰসিদ্ধ মহামায়া শ্ৰী শ্ৰী কাক গোসানী চাটনি থানত আজি মহা অষ্টমী দিনা 30টা ছাগলী 150টা হাঁহ আৰু এটা মহ বলিৰে ভগৱতীক পূজা আগবঢ়ায়। ইয়া দেৱী সৰ্বভূতেষু বুদ্ধি ৰূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ। মানে আমি গভৰ্ণমেণ্টৰ যিখিনি নীতি নিয়ম, সেই নীতি নিয়ম মতে আমি এবাৰ বোকাখাট কাকগোসানী থানত আমি পূজাভাগ কৰা হৈছে আৰু সামাজিক দূৰত্ব বজাই ৰাখি পেলাই আমি কৰা হৈছে। কিন্তু কিছুমান ক্ষেত্ৰত আমি উপায় নাইকিয়া হৈ গৈছে, ইমান ভক্ত আহিছে যে সামাজিক কিন্তু আমি সেইটো বজাই ৰাখিব পৰা নাই। আমি কমিটি পিনৰ পৰা যিমানখিনি আমি চেষ্টা কৰিব লাগে আমি হেৰিখনো মাৰি দিছোঁ, বেনাৰো মাৰি দিছোঁ, মাস্ক আমি আজি 200 মাস্ক আমি 150-200 মাস্ক আমি ডিষ্ট্ৰিবিউট কৰিছোঁ। যিসকল মানুহে মাস্ক কিনি অহা নাই মাস্কখিনি আমি দিছোঁ আৰু এনেকৈ আগৰ ধৰণে যেনেধৰণে বলি হয় সেই তেনেধৰণে বলি আমাৰ ইয়াত গতানুগতিকভাৱে হৈছে আৰু আমাৰ যি মৌ বলি এভাগো হৈছে। আৰু আমি প্ৰতি পাঁচ বছৰে মূৰে মূৰে ৰাজহুৱা বোকাখাটৰ জনসাধাৰণৰ বোকাখাটৰ ৰাইজৰ কাৰণে আমি এভাগ বৰবলি আমি আগবঢ়াওঁ। এইবাৰ 5 বছৰ আমাৰ পূৰ হৈছে। এই 5 বছৰ বোকাখাটৰ ৰাইজৰ সুকল্পৰ অৰ্থে, সুস্বাস্থ্যৰ অৰ্থে, সকলো পৰিয়ালৰ স্বাস্থ্যৰ অৰ্থে আমি বৰবলি এভাগ আগবাঢ়ি বিসৰ্জন আমি দিছোঁ। আৰু এভাগ আমাৰ যোৰহাটৰো মানুহে এভাগে এগৰাকী আহি আমাৰ তেখেতসকলেও বৰবলি প্ৰদান কৰিছে। গতিকে আমি সুকলমে আজি আমি ষষ্ঠীৰ পৰা আজি অষ্টমীলৈকে আমি সুকলমে আমাৰ এই বোকাখাট কাকগোসানী থানত আমাৰ পূজাৰ ভাগ সুকলমে পাৰ কৰা হ'ল। বোকাখাটৰ পৰা মনালিছা হৈকাৰ ৰিপৰ্ট, দৈনিক টাইম।